মোৰ ভৰি আৰু নচলা হৈছে বুইছা। কালিৰ পৰা একোৱে খোৱা নাই নহয়, পেটে গৈ একেবাৰে পিঠিৰ চাউল চুইছেগৈ। ওৰা কিবা যদি পোৱা, সৌজনীৰ পৰা কল কুঁহিয়াৰ কিবা এটা আনি দিয়াচোন, নহ'লে তোমালোকে মোক একেবাৰে কান্ধত তুলিয়েই নিব লাগিব আৰু। ঐ উঠ বুলিছোঁ উঠ, তোক আকৌ কান্ধত উঠি যাব নালাগে। ওৰা পিঠিত উঠি চুৰ সোমালো, এতিয়া ৰজাৰ ওচৰলৈ কান্ধত তুলি নিবলৈ টান পালে কেনেকৈ হ'ব? ধৰ্মী মেনে মেনে থাক, জিউত জুই ঢালি নল'বি দেই, এতিয়া চোচৰাই নিম, গম পোৱা নাই বাপেৰা। হেৰা ৰবা ৰবা, এইটো ক'বা অহৌ আধা কটা ল'ৰা, ইয়াৰ লগত চুপতি মাৰি একো লাভ নাই, ইয়াক কোনোমতে ৰজাৰ ওচৰত পোৱাবকে পাৰিলেই হয়। আছে যদি পইচা এটা দি সৌ পোহাৰীজনীৰ পৰা কলকে দুটামান আনি দিয়া। হেৰি নহয়, পইচানো আকৌ মই ক'ৰ পৰা পাম? মই সেই পথাৰলৈহে আহিছিলোঁ, পইচানো আকৌ পেলাম? মোৰো হাততো নাই নহয়। বোলো ৰজাৰ ওচৰলৈ আহিছে, হাতত পইচা এটাও নাই। চাওঁ চাওঁ চাওঁ, তোমালোকে মোক পঘাডাল অকণমান খুলি দিয়াচোন, মোৰ বুদ্ধিৰ ভালটো অকণমান খুলি চাওঁ। জাপৰি বাই দেখোন, অঁ কলবোৰ ভালনে? চাওঁ দিয়াচোন, এটা খাই চাওঁ। যা যা হাত নলগাবি, ৰাতিপুৱাৰ পৰা টকা এটা বহনি হোৱা নাই, এতিয়া আকৌ খাবলৈ ওলাইছ, গুচ গুচি ইয়াৰ পৰা, বুঢ়ীমাক চিনি পোৱা নাই, এনে মন চন বেয়া লাগি আছে। অ বাইটি, কেতেৰা জেঙাখননো কিয় মাৰা? তোমাৰ জানো মোলৈ মৰম নাই। অ বাইটি, মই তেনেহ'লে নাচিকে দেখুৱাওঁ, তুমি কল এটা দিবা দেই। অই ভেচিলি মোৱা, কিহৰ আকৌ সেই নাচ তাচখন দেখাবলৈ আছে? খাবলৈ মন আছে যদি টকা এটা দে, কল এখিনি লৈ বুকুতে গৈ এটা মই গুচি যাওঁ। আকৌ কিহৰ এখন লেলা মম দেখাবলৈ আহিছ? ইয়ে হয়নে বাইটি, তেনেহ'লে তেনেহ'লে তোমাৰ কথাই হওক। ৰ'বা, এইটো লোৱা। অঁ